নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। চাওঁতে চাওঁতে বহাগৰ বিহুটিয়ে পালেহি নহয় জানো, সেয়েহে ভাবিলোঁ যে আপোনালোকৰ লগত এটা ইউনিক পিঠা ৰেচিপি শ্বেয়াৰ কৰোঁ। আজি মই ব্ৰেডেৰে কেনেকৈ পিঠা বনাই খাব পাৰি সেয়া আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ। আচলতে মই আগতে এদিন বনাই খাইছিলোঁ, বহুতেই টেষ্টি হৈছিলে, সেয়েহে ভাবিলোঁ যে আজি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। এই পিঠাবিধ আপোনালোকে ইভিনিং স্নেক্স হিচাপেও খাব পাৰে, বা বিহুত আপোনালোকে যদি ভাবে যে আলহীক বনাই খুৱাওঁ এটা ইউনিক ৰেচিপি, তেন্তে এই পিঠাবিধ আপোনালোকে বনাই খুৱাব পাৰে। চ' পলম নকৰোঁ, তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে যদি মোৰ আগৰ ভিডিঅ' চাইছে তেতিয়াহ'লে আপোনালোকে মন কৰিব মই পিঠা খুন্দিছিলোঁ, 3 কাপ চাউল তিয়াইছিলোঁ আৰু তাৰে এনেকৈ পিঠাগুড়ি ৰৈ গৈছিলে, আমি ফ্ৰিজত ধুনীয়াকৈ ষ্ট'ৰ কৰি ৰাখিছিলোঁ আৰু তাৰে এনেকৈ লৈ লৈছোঁ। এতিয়া আমি এইখিনি নিমখ দিয়া পিঠা বনাম। এয়া নিমখ আমি দি দিলোঁ অলপমান আৰু অকণমান দিম। আচলতে নিমখটো সোৱাদ অনুযায়ী আপোনালোকে ব্যৱহাৰ কৰিব পাৰে যোনে যেনেকৈ ভাল পায়। আৰু লগতে দিম অকণমান বেকিং পাউডাৰ, মানে ধৰক আধা চামুচমান হ'লেই হৈ যাব, তেতিয়া পিঠাটো সুন্দৰ হয় আৰু শকত শকত হ'লে ফুলা হ'লে ভাল লাগে নহয় জানো। আৰু এইফালে আমি লৈছোঁ পিঁয়াজ, এয়া মিহি মিহিকৈ কাটি লৈছোঁ পিঁয়াজ। আৰু এই পিঁয়াজখিনি আমি এতিয়া ইয়াতে এড কৰি দিম। পিঁয়াজ দিয়া পিঠা খাই খুবেই ভাল লাগে, আপোনালোকে কোনে কোনে ভাল পায় কমেণ্ট বক্সত জনাবচোন। ইয়াত আমি এতিয়া এড কৰিম ব্ৰেড, ব্ৰেড দুখন আমি ধুনীয়াকৈ এনেকৈ গুড়ি কৰি লৈছিলোঁ আৰু এই গুড়ি কৰা ব্ৰেডখিনি এতিয়া আমি ইয়াতে এড কৰি দিম। আপোনালোকে যদি কোনোবাই ট্ৰাই কৰি পোৱা নাই এনেকৈ ট্ৰাই কৰি চাব, খুব ভাল লাগে। এতিয়া আমি সকলো মিক্স কৰি দিছোঁ। ইয়াতে আমি কুহুমীয়া পানী এতিয়া এড কৰি দিম। পিঠাখিনি চাই পানী দিব আপোনালোকে, পটককৈ বেছিকৈ দি নিদিব নহ'লে বহুত বেয়া হৈ যায়। আৰু একদম এতিয়া ধুনীয়াকৈ সানি লৈছোঁ, সানি ল'লে ভাল হ'ব, আটাৰ ডোটোৰ দৰেই হ'ব ইয়াত। যদি আপোনালোকে বহুত বেছি শুকান নিচিনা পায় আৰু টান টান দৰে পায় তেতিয়া আপোনালোকে আকৌ পানী অলপমান এড কৰি ল'ব পাৰে, খালি একেবাৰে দি নল'ব, নহ'লে পুৰা পেনপেনীয়া হৈ যায় আৰু পিঠাটো হৈ নুঠিব তেনেকৈ, আৰু ৰাউণ্ডটো বনালেও ধুনীয়াকৈ হৈ নুঠিব, ভাঙি যাব, সেয়েহে আপোনালোকে খুব সাৱধানে বনাব। আৰু ইয়াৰ পৰা অলপ অলপ লৈ আমি এনেকৈ ৰাউণ্ড কৰি লৈছোঁ, আপোনালোকেতো জানেই কেনেকৈ কৰে। ৰেডি হৈ গৈছে। এয়া কেৰাহীখন পাতি লৈ ইয়াত তেল দি ল'লোঁ আৰু অকণমান গৰম হ'বলৈ বাট চাইছোঁ। আৰু এয়া পিঠাখিনি আমাৰ ৰেডি। এফালে ইয়াত তেলখিনি গৰম হ'ল আৰু তেলখিনি গৰম হোৱাত আমি এতিয়া পিঠাকেইখন দি দিম। আজি পিঠা আমাৰ মায়ে বনাইছে, মই মাত্ৰ কেমেৰাহে কৰি গৈছোঁ। আমাৰ মাৰ এইটো এটা ইউনিক ৰেচিপি ব্ৰেড পিঠা। পিঠাখিনি ফুলি আহিছে ধুনীয়াকৈ। ইমান হৈ উঠিলে এনেকৈ আমি কলপাতত এতিয়া উলিয়াই থৈ দিছোঁ আৰু বাকী পিঠাখিনি যি আছিলে সেয়া এতিয়া আকৌ কেৰাহীত দি দিয়া হৈছে। পিঁয়াজৰ গোন্ধটো বহুত ধুনীয়াকৈ আহিছে। এইবাৰ বিহুত আপোনালোকে এনেকৈ বনাই খাই চাব,
এটা ইউনিক রেসিপি। এইয়া ব্ৰেড পিঠা আমাৰ ৰেডি। দেখিছেনে কিমান ধুনীয়া হৈছে, আৰু একদম বিহুত মানে আনকমন পিঠা যদি খাওঁ বুলি ভাবে তেন্তে এনেকৈ বনাই খাই চাব পাৰিব। ধুনীয়া পিঁয়াজৰ গোন্ধ আহিছে আৰু প্লাছ ব্ৰেডৰ টেষ্টটো ক'ব নালাগে। মই অলৰেডি খাই চালোঁ, খুবেই ভাল হৈছে। ভিতৰৰ ফালে একদম কোমল আৰু বাহিৰৰ ফালে পুৰা ক্ৰিস্পি হৈছে। আৰু আপোনালোকক মই এখন ভাঙি দেখুৱাম। এইয়া চাওক, এই পিঁয়াজডোখৰ দেখিছেনে খুব সোৱাদ লাগে যেতিয়া পিঠাটোৰ লগত আমি পিঁয়াজ এডোখৰ এনেকৈ খাই পাওঁ। আৰু ভিতৰৰ ফালে পুৰা কোমল আৰু বাহিৰৰ ফালে ক্ৰিস্পি। চ' আপোনালোকে এনেকৈ বনাই খাই চাব। চ' আপোনালোকে ইউনিক পিঠাবিধ দেখিলে কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু পুনৰ নতুন ৰেচিপিৰে মই আকৌ আপোনালোকক লগ পাম। তেন্তে আজিলৈ আহিছোঁ, থেংক ইউ।